গোলাঘাট জিলাৰ উৰিয়াম ঘাটত বাঘৰ আতংক। বাঘ ধৰিবলৈ আহিল এজন বন বিষয়া, বৰ্তমান সময়লৈকে উপস্থিত হোৱা নাই বাঘ ধৰিবলৈ বন সংমণ্ডলৰ লোক। গোলাঘাট জিলাৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী উৰিয়ামঘাট আৰক্ষী থানাৰ অন্তৰ্গত অতি ভিতৰুৱা অঞ্চল দীঘলী পথাৰ গাঁৱত বাঘৰ সন্ত্ৰাস। আমাৰ এই গাঁৱত আজি 10টামান বজাত ৰাতিপুৱা এটা বাঘ সোমাইছে মানুহ ঘৰত, সোমালেহি কুকুৰে খেদি আনিলে। তাৰপিছত বাঘটো সোমোৱাৰ লগে লগে মানুহ গোটেই অঞ্চলটো গোট খাই গ'ল। আৰু এতিয়া বাঘটো কিন্তু প্ৰশাসনে একেতিয়ালৈকে একো ব্যৱস্থা কৰিব নাই। আমি প্ৰশাসনক লগালগ খবৰ দিছোঁ, এতিয়া বৰ্তমান ইয়াত অকল এজনহে উপস্থিত হৈছে, মাত্ৰ এজনহে উপস্থিত হৈছে। তেখেতে কৈছে যে আমি কাজিৰঙাৰ পৰা এটা টীম মাতিছোঁ, কিন্তু এতিয়ালৈকে আমি দেখিছোঁ ইয়াত কোনো এতিয়ালৈকে পৰিস্থিতি একো পোৱাহি নাই তেখেতে। হয়, আপুনি খবৰ কিমান টাইমত দিছিলে? আমি প্ৰায় 10:30 বজাতে খবৰ দি দিছোঁ তেখেতসকলক। তেখেতে সেই টীমটোক মাতিছে, তেতিয়া এতিয়ালৈকে কিন্তু এতিয়া 12:30 বাজিছে, কিন্তু এতিয়ালৈকে তেখেতলোক পোৱাহি নাই। আমি আছুৰ ফালৰ পৰা তেখেতসকলক জনাইছোঁ যে এনেকুৱা ব্যৱস্থা কৰিব লাগে, তেখেতসকলে যিহেতু এই বিভাগৰ কিন্তু ইয়াত একো ব্যৱস্থা নাই। ইয়াৰ আগবছৰতো আমাৰ ইয়াত বাঘে ওলাই বিভিন্ন ধৰণৰ আতংক সৃষ্টি কৰিছে, বিভিন্ন মানুহৰ ঘৰৰ গৰু ছাগলী ইত্যাদি ইত্যাদি খাইছে। আৰু এতিয়া এই পৰ্যন্তলৈকে কিন্তু তেখেতসকলে সেই ব্যৱস্থাটো আগমুহূৰ্তত হৈ গৈছে, কিন্তু আজি এই বছৰ আকৌ যে হৈছে সেই তেখেতসকলৰ গাফিলতিৰ কাৰণে এইটো হৈছে বুলি আমি দাবী জনাইছোঁ। তেখেতসকলে গুৰুত্বভাৱে কিবা এটা বিশেষ ব্যৱস্থা ল'ব লাগে, আমাৰ ফালৰ পৰা আছুৰ ফালৰ পৰা এইটো দাবী। দিন দুপৰতে আশ্ৰয় বিচাৰি মানুহৰ ঘৰত সোমালগৈ বাঘ। আজি পুৱা প্ৰায় 10:30 বজাত মণ্টু শইকীয়াৰ নামৰ লোকজনৰ ঘৰত সোমাই গ'ল বাঘটো। তাৎপৰ্যপূৰ্ণ যে স্থানীয় বন সংমণ্ডলৰ লোকক খবৰ দিয়া এজন বিষয়াহে বাঘটো ধৰিবলৈ উপস্থিত হয়। কিছু সময় পাছত আৰক্ষীৰ লোক আহি উপস্থিত হয়হি। অন্যহাতে কাজিৰঙাৰ পৰা বন বিভাগৰ লোকে বাঘটো পিঞ্জৰাবদ্ধ কৰিবলৈ আহি আছে বুলি বন বিষয়াজনে জানিবলৈ দিয়ে। বিপুল গোলা, হয়, এই ঘটনাটোৰ সন্দৰ্ভত আপুনি কি জানে? ঘটনাসমূহ মানে 10:00 বজাত বাঘ এটা ওলাইছে, কুকুৰে খেদি আনিছে, আনি মানুহ ঘৰত সোমাইছে। মানুহ ঘৰ মণ্টু শইকীয়া। আৰু মানুহ মানে বাঘ ওলাইছে বুলি ক'লত মানুহ আৰু গোটেই উৰি খাই পৰিছেহি আৰু। তাৰপিছত আৰু বাঘটো ভিতৰত সোমাই গ'ল ইতিমধ্যে। সোমোৱাত মানে আমি ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহক খবৰ দিলোঁ। খবৰ দিয়াত তেওঁলোকে বহুত লেটকৈ আহিছে, লেটকৈ আহি এজন আহিছে, তেওঁৰ নাম হোটেলত, তেখেতৰ নামটো মুকুট বৰা বুলি কৈছে। তেখেতে মানে মানুহখিনি বহুত হুলস্থুলীয়া এটা পৰিৱেশ হৈছে, তেখেতে নিয়ন্ত্ৰণ কৰিব পৰা নাই। আৰু আমি প্ৰশাসনৰ মানুহ মাতিবলৈ কৈছোঁ, তেখেতে মাতিছে, ইতিমধ্যে আহি পোৱাহিয়ে নাই। হয় হয়, তেওঁ কিবা তেওঁ বাঘটো ধৰিবৰ কাৰণে কিবা সুবিধা কৰিছে নেকি? আমি সেইখিনি কথা কৈছিলোঁ তেখেতক। তেখেতে কৈছে যে উৰিয়ামঘাটত কোনো যাৱতীয় ব্যৱস্থা একোৱে নাই। আমাৰ উৰিয়ামঘাটৰ পৰে সেইটো, তাত একো যাৱতীয় ব্যৱস্থা নাই, সেইকাৰণে দেৰি হ'ব, ৰাতি হৈ যাব বুলি কৈছে। তেখেতে মানে এটা কথা কৈছে, তেখেতক আমি সোনকালে ধৰা ব্যৱস্থাটো কথা ক'লোঁ, তেখেতে কৈছে আপোনালোকে বোলে সেই ৰাতি হওক বোলে তেখেত মাৰি দিব পাৰিব বুলি তেনেকৈ কৈছে। আমি আৰু মাৰিব পৰাহেঁতেন তেখেতক খবৰেই নিদিলোঁহেঁতেন। আমি ধৰি লওক বস্তুটো বাছি যাওক বুলিহে আমি ফৰেষ্ট ডিপাৰ্টমেণ্টক খবৰ দিছোঁ। হয় হয়, এতিয়া যোনজন মানুহ ফৰেষ্টৰ মানুহ উপস্থিত হ'ল সেইজনৰ নাম কি বুলি ক'লে আপুনি? মুকুট বৰা। মুকুট বৰা, মুকুট বৰাই ক'লে গধূলি হ'লে আপোনালোকে মাৰি পেলাব। ঠিক আছে, ধন্যবাদ থাকিলে। উল্লেখ্য যে বৰ্তমান সময়লৈকেও ঘৰৰ ভিতৰতেই বাঘটো আবদ্ধ হৈ আছে। ইফালে আতংকত ভুগিছে গাঁওবাসী। আবেলি 5 বজাত কাজিৰঙাৰ পৰা বন বিভাগৰ লোক পাবহি বুলি বন বিষয়াগৰাকীয়ে জানিবলৈ দিয়ে। বৰপথাৰৰ পৰা হেমন্ত মহন্ত, ৰিপৰ্ট অসম টুডে।